নলবাৰী জিলাৰ বৰক্ষেত্ৰী জয়সাগৰত বিশ্ব একতা দৌৰ। আজি বিশ্ব একতা দৌৰ উপলক্ষে নলবাৰীৰ বিভিন্ন প্ৰান্তৰ বিদ্যালয়সমূহত চৰ্দাৰ বল্লভভাই পেটেলৰ জন্মদিনটো বিস্তৃত কাৰ্যসূচীৰে আয়োজন কৰা হয়। আনহাতে জয়সাগৰস্থিত শংকৰ মাধৱ হাইস্কুলতো বিস্তৃত কাৰ্যসূচীৰে পালন কৰা হয় বিশ্ব একতা দিৱসৰ। এই উপলক্ষে বিদ্যালয়খনৰ চৌহদত শংকৰ মাধৱ হাইস্কুলৰ প্ৰধান শিক্ষক কৃষ্ণকান্ত মহন্তৰ লগতে শিক্ষকসকলৰ উপস্থিতিত শুভ্ৰ পতাকা প্ৰদৰ্শন কৰি কাৰ্যসূচীৰে শুভাৰম্ভ কৰে শংকৰ মাধৱ হাইস্কুলৰ সভাপতি গুণেন্দ্ৰ ৰায় চৌধুৰীয়ে। উল্লেখ যে চৰ্দাৰ বল্লভভাই পেটেলৰ জন্ম হৈছিল 31 অক্টোবৰ 1875 চনৰ নাদিয়াদ জিলাত। তেওঁ আছিল বম্বে প্ৰেচিডেন্সি ব্ৰিটিছ ভাৰতৰ স্বাধীনতা আন্দোলনৰ সক্ৰিয় যুঁজাৰু, ভাৰতীয় জাতীয় কংগ্ৰেছৰ এজন নেতা আৰু ভাৰতীয় গণতন্ত্ৰৰ এজন অন্যতম প্ৰতিষ্ঠাপক জৱাহৰলাল নেহৰু মন্ত্ৰীসভাৰ গৃহমন্ত্ৰীও আছিল। তেখেতক ভাৰত ৰত্ন বঁটা লাভ কৰা এই বিশেষ ব্যক্তিজনক চৰ্দাৰ উপাধিৰে জনা যায়, যাৰ অৰ্থ হিন্দী আৰু উৰ্দু ভাষাৰ দলপতি। বল্লভভাই পেটেলৰ মৃত্যু হৈছে 1950 চনৰ 15 ডিচেম্বৰ তাৰিখে মুম্বাইত। আনহাতে একতাৰ দৌৰ কাৰ্যসূচীৰ পিছতে এক গাম্ভীৰ্যপূৰ্ণ পৰিৱেশত শপত বাক্য পাঠ কৰোৱাই বিদ্যালয়খনৰ প্ৰধান শিক্ষক কৃষ্ণকান্ত মহন্তই। এই দিৱস উপলক্ষে বিশ্ব শান্তি আৰু সম্প্ৰীতিৰ এনাজৰী কটকটীয়া হোৱাৰ কামনা কৰে বিদ্যালয়খনৰ সভাপতি গুণেন্দ্ৰ ৰায় চৌধুৰীয়ে। মুকালমুৱাৰ পৰা ধনজিৎ বৈশ্যৰ প্ৰতিবেদন, অল আছাম নিউজ 30। সমগ্ৰ দেশৰ লগতে শংকৰ মাধৱ হাইস্কুলতো আমি ৰাষ্ট্ৰীয় একতা যিটো দৌৰ, সেই অনুষ্ঠানটো ৰূপায়ণ কৰিলোঁ। ইতিমধ্যে আপোনালোকে জানে সকলোৱে যে আজি চৰ্দাৰ বল্লভভাই পেটেলদেৱৰ জন্মতিথি। তেখেতে দেশখনৰ নামত, দেশৰ কাৰণে স্বাধীনতা আন্দোলনৰ সময়ত আৰু পৰৱৰ্তী সময়ত ভাৰতবৰ্ষৰ স্বাধীন ভাৰতৰ প্ৰথম উপ প্ৰধানমন্ত্ৰী তথা গৃহমন্ত্ৰী হিচাপে যিখিনি দেশখন ৰক্ষাৰ ক্ষেত্ৰত বা দেশখনৰ একতা অখণ্ডতা অক্ষুণ্ণ ৰখাৰ ক্ষেত্ৰত তেখেতৰ যিখিনি বহুমূলীয়া বৰঙণি, সেই বৰঙণি চিনস্বৰূপে 2014 চনৰ পৰা আমাৰ কেন্দ্ৰীয় চৰকাৰ তথা ৰাজ্য চৰকাৰসমূহে এই দিৱসটো, তেখেতৰ দিৱসটো ৰাষ্ট্ৰীয় একতা দিৱস হিচাপে বা ৰাষ্ট্ৰীয় একতা দৌৰ দিৱস হিচাপে বা নেশ্যনেল ইউনিটি ৰাণ হিচাপে পালন কৰি আহিছে। এইবাৰ সমগ্ৰ দেশতে 7,500খন শিক্ষানুষ্ঠান নিৰ্বাচন কৰি লৈছে এই দিৱসটো উদযাপন কৰাৰ বাবে। আমাৰ অসমতো প্ৰতিখন জিলাৰ পৰা 100খনকৈ বিদ্যালয় তথা মহাবিদ্যালয় নিৰ্বাচন কৰিছে আৰু আমি ধন্যবাদ দিছোঁ বিভাগীয়ভাৱে জিলা প্ৰশাসন তথা শিক্ষা বিভাগ চৰকাৰৰ ওচৰত, এইকাৰণে যে এই কাৰ্যসূচীত অংশগ্ৰহণ কৰাৰ কাৰণে আমাৰ বিদ্যালয়কো অন্তৰ্ভুক্ত কৰিছে। ইতিমধ্যে আমি ৰাতিপুৱা নিৰ্ধাৰিত সময় অনুসৰি 8:30 বজাৰ লগে লগে আমি একতাৰ যিটো দৌৰ, এই একতাৰ দৌৰটো আমি প্ৰায় 1.5-2 কিলোমিটাৰ ঠাই আমি অতিক্ৰম কৰি পুনৰ ঘূৰি আহিছোঁ আৰু 10:30 বজাৰ লগে লগে নিৰ্দেশনা অনুসৰি আমি পেটেলৰ এই অনুষ্ঠানৰ লগত সংগতি ৰাখি আমি একতাৰ শপত গ্ৰহণ কৰিছোঁ ছাত্ৰ ছাত্ৰীসকলৰ মাজত। আমাৰ মাজত বিদ্যালয় পৰিচালনা সমিতিৰ সভাপতি মহোদয় আছিল, উপসভাপতি মহোদয় আছিল, অন্যান্য বিষয়ববীসকল আছিল, শিক্ষক সমাজ আছে, আৰু তেখেতসকলৰ উপস্থিতিতে আমি মাননীয় সভাপতি মহোদয়ৰ, গুণেন্দ্ৰ ৰায় চৌধুৰী মহোদয়ৰ জৰিয়তে আমি ৰাতিপুৱা একতা ৰাণৰ, একতা দৌৰৰ ফ্লেগ অফ কৰি আমি কাৰ্যসূচী ৰূপায়ণ কৰিছোঁ। গতিকে মই এই শেষতে ইয়াৰ অংশগ্ৰহণ কৰা সকলোকে ধন্যবাদ জনাইছোঁ, সংবাদ মাধ্যমকো ধন্যবাদ জনাইছোঁ। আমাৰ কাৰ্যসূচী সফলভাৱে পৰিসমাপ্তি ঘটাৰ ক্ষেত্ৰত তেখেতসকলে যাতে এইটো প্ৰচাৰ কৰিব, সেইটো মই আহ্বান ৰাখিছোঁ। গতিকে থুলমূলকৈ এইখিনিয়ে আমাৰ আজি কাৰ্যসূচীৰ বিষয়ে।